পেলাই দিলে? ইস, মই মুন্ডাক ম্যানেজ কৰিছিলো নহয়। কিয় তেল মাৰিম আমি সিহঁতক? হা, আমাৰো এটা ষ্টেটাছ আছে। কি আমাৰ একমাত্ৰ ল'ৰা। মুনে চাকৰি নকৰিব পাৰে, কিন্তু এই মহানগৰত এই বিশাল সম্পত্তিৰ উত্তৰাধিকাৰী সি। দেউতা, তোমাৰ এই আনএডুকেটেড আনচিভিলাইজড শব্দবোৰ প্লিজ বন্ধ কৰা। মোৰ জীৱনটো ধ্বংস নকৰিবা। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।